নাম তো মোর নাম শ্রী স্বর্ণ হাজৰিকা ঘর ঘর দপবতিয়া সোনাৰী গাঁও কি হৈছিল আপোনাৰ সমস্যাটো মানে মোৰ বন্ধু এগৰাকীয়ে এখেতৰ কথা কলে যে যিসু প্ৰভু ঈশ্বৰৰ কথা কলে কওঁতে মানে মই ভাবিছোঁ যে মোৰ লৰাটোৰ যদি ছোৱালী এজনী পুৱাই দিয়ে তেনেহলে মই নথৈ সুখী হ'ম তেতিয়াৰ পৰা মই ধ্যান কৰিলোঁ ধ্যান কৰোঁতে মই তেওঁক মানে এতিয়া এই তৎ শুনাতে দুমাহ হোৱাই নাই তেতিয়াই মই ছোৱালী এজনী পালোঁ পাই পেলাই এতিয়া মোৰ আজি দুই তাৰিখে মোৰ টেকেলি দিয়া তিনি তাৰিখে বিয়া পাঁচ তাৰিখে ৰিচেপশ্যন লৰা ছোৱালী নাপাইছিলে নাপাইছিলোঁ প্ৰাৰ্থনা কৰালে পাই গ'ল হালেলুয়া কি প্ৰাৰ্থনা কৰালে আপুনি মই প্ৰাৰ্থনা মানে তেওঁকে ধ্যান কৰি থাকোঁ মই প্ৰাৰ্থনা বুলি কোৱা নাই প্ৰভু যীশুক ধ্যান কৰিলে ধ্যান কৰি থাকোঁ ধ্যান কৰাৰ লগে পালোঁ ছোৱালী পাই গ'ল মোক মানে তেখেতে ক'লে আৰু এনেকুৱা মানে আপুনি ধ্যান কৰিবচোন আপুনি মনলৈ আনি থাকিবচোন তাৰপিছত তেনেকৈ ক'লে কওঁতে মানে মই তেতিয়াৰ পৰা ধ্যান কৰিবলৈ ললোঁ কওঁতে মানে মই পাইছোঁ ঠিক আছে।